হেল্ল' ফ্ৰেণ্ডছ কোনো এটা এক্সাম নাই য'ত ক'ডিং আৰু ডিক্ডিং কুৱেশ্যন নাহে এটা চাওক আপোনালোকে কেনেকৈ ছল্ভ কৰিব কুৱেশ্যন যদি এনেকুৱা থাকে দুই ধৰণৰ কুৱেশ্যন ছ'লভ কৰিম ভিডিঅ' একেলগে চাব যে এটা এটা ৱাৰ্ড দি আছে স্কুল স্কুলটোৰ আমি ক'ড ব্যৱহাৰ কৰা হৈছে এইটো টি আই ডি পি এম এন তেতিয়া নেক্সট ৱাৰ্ডটো হৈছে টিচ টিচৰ ক'ডটো কি হ'ব স্কুলৰ ক'ডটো হৈছে এইটো তেনেহ'লে টিচৰ ক'ডটো ইয়াৰ পৰা কোনটো হ'ব অপশ্যন আছে এইটো এইবিলাক আছে গোটেইকেইটা তো এই পাঁচটা অপশ্যনৰ ভিতৰত টিচৰ ক'ডিং কোনটো হ'ব এইটো চল্ভ কৰিবলৈ চেষ্টা কৰিম চলিউচনটো কি আছে স্কুলটো আছে আমাৰ এইটো তেতিয়াহ'লে আমি চাম লেটাৰ নাম্বাৰ প্ৰথম আছে এছ এছ মানে নাইনটিন নাম্বাৰ লেটাৰ আৰু এছৰ কাৰণে টি ব্যৱহাৰ কৰিছে মানে প্লাছ ওৱান কৰিছে চি চিটো হৈছে থাৰ্ড নাম্বাৰ লেটাৰ তিনি নম্বৰ লেটাৰ চিৰ কাৰণে ব্যৱহাৰ কৰিছে আই তাৰমানে আই হৈছে নম্বৰ লেটাৰ মানে ছিক্স প্লাছ কৰিছে এইচৰ কাৰণে ব্যৱহাৰ কৰিছে পি এইচ হৈছে আঠ নাম্বাৰ লেটাৰ আৰু তাৰ কাৰণে ব্যৱহাৰ কৰিছে ডি এইটো ফ'ৰ নম্বৰ লেটাৰ মানে মাইনাছ ফ'ৰ কৰিছে অ' ফিফটিন নাম্বাৰ লেটাৰ অ'ৰ কাৰণে ব্যৱহাৰ কৰিছে পি এইটো ছিক্সটিন নাম্বাৰ লেটাৰ মানে প্লাছ ওৱান কৰিছে আকৌ অ' ফিফটিন নাম্বাৰ লেটাৰ ব্যৱহাৰ কৰিছে এম থাৰ্টিন নাম্বাৰ লেটাৰ ইয়াতে চাওক এই অ'ৰ কাৰণে পি ব্যৱহাৰ কৰিছে এই অ'ৰ কাৰণে এম ব্যৱহাৰ কৰিছে এইটো মাইনাছ টু হৈছে আৰু এল ব্যৱহাৰ কৰিছে টুৱেলভ নাম্বাৰ লেটাৰ তো এল টু টুৱেলভ নাম্বাৰ লেটাৰ আৰু এলৰ কাৰণে ব্যৱহাৰ কৰিছে এন এনটো হৈছে ফ'ৰ্টিন নাম্বাৰ লেটাৰ তো এতিয়া প্লাছ টু কনফিউজ কৰাৰ বস্তুটো হৈছে কি ডাবল অ' আছে কিন্তু লেটাৰ ব্যৱহাৰ কৰিছে বেলেগ বেলেগ কেতিয়াবা ক'ডিং ডি ক'ডিঙত ছেম লেটাৰ থাকিলে ছেম ক'ডিং ডি ক'ডিং ব্যৱহাৰ কৰে কিন্তু এইবাৰ কি হৈছে দুটা একে ছেম লেটাৰৰ কাৰণে দুটা ক'ড ব্যৱহাৰ কৰিছে তো আমি তেনেকৈ যেনেকৈ ইহঁতে ব্যৱহাৰ কৰিছে আমি তেনেকৈ বাহিৰ কৰিম ইয়াতে যেনেকৈ কুৱেশ্বিনি ব্যৱহাৰ কৰিছে আমি ঠিক তেনেকৈ ব্যৱহাৰ কৰিম এতিয়া টিচ কাৰণে টিচত আমি কি কৰিম ইয়াতে প্লাছ ওৱান কৰিছে আমি প্লাছ ওৱান কৰিম মানে টি টু কি হৈ যাব ইউ প্লাছ ওৱান কৰিলে টি টুৱেণ্টি ইউ হৈছে টুৱেণ্টি ওৱান ই টু ফাইভ ইয়াতে প্লাছ ছিক্স কৰিছে আমিও প্লাছ ছিক্স কৰিম ইয়াতে কি হৈ যাব তাৰপিছত আছে এ থাৰ্ড নাম্বাৰ লেটাৰত মাইনাছ ফ'ৰ কৰিছে থাৰ্ড নাম্বাৰ লেটাৰ আছে এ এইফালে উল্টাকৈ মাইনাছ ফ'ৰ কৰিলে ডাবল ইউ হয় এইটো মনত ৰাখিব কিন্তু এইটো এটা কনফিউজ টাইপৰ কুৱেশ্যন যদি এইফালে মাইনাছ নহয় তেনেহ'লে উল্টাকৈ মাইনাছ হ'ব তাৰপিছত চি ফৰ্থ নাম্বাৰ লেটাৰত প্লাছ কৰিছে ওৱান আমিও কৰিলোঁ প্লাছ ওৱান এইচ নাম্বাৰ লেটাৰ ফাইভ নাম্বাৰ লেটাৰত ব্যৱহাৰ কৰিছে মাইনাছ টু ইয়াতো মাইনাছ টু কৰিলোঁ এফ হৈ গ'ল তেনেহ'লে অপশ্যনটো কি আহিল ইউ কে ডাব্লিউ ইউ কে ডাব্লিউ ডি এফ চাম আমি অপশ্যনটো আছেনে নাই ইউ কে ডাব্লিউ ডি এফ এইটো হৈছে টাইৰ্ড অপশ্যন তো এনেকৈ আপোনালোকে ক'ডিং ডিক্ডিঙৰ অপশ্যনবিলাক বাহিৰ কৰিব পাৰে এতিয়া নেক্সট এটা আলোচনা কৰিম য'ত অপশ্যন নিমিলিলে কি কৰিব কুৱেশ্যন নম্বৰ টু ইফ কেণ্ডেল ইজ ক'ডেড কেণ্ডেলটো এইটো ক'ড এইটো ক'ড দি কণ্ডে কণ্ডেল কৰিছে তেনেহ'লে লাইটটো আমি কেনেকৈ ক'ড কৰিম অপশ্যন আছে এই চাৰিটা এই চাৰিটাৰ মাজত কোনটো অপশ্যন শুদ্ধ হ'ব তো আমি হওক এইটো চেলভ কৰিবলৈ চেষ্টা কৰোঁ তো আগৰ দৰে আমি চাওঁ কেণ্ডেলটো যদি এইটো ব্যৱহাৰ কৰিছে তাৰমানে চি প্ৰথম লেটাৰত প্লাছ কৰিছে থ্ৰী চিৰ ঠাইত এফ কৰিছে এৰ ক'ড হৈছে কিউ মানে প্লাছ ছিক্সটিন এনৰ ক'ড হৈছে ফ'ৰটিন মানে এন টু এনেই জিৰ' কৰিছে ডি টু হৈছে ফ'ৰ ফ'ৰৰ ঠাইত কৰিছে কে ডি ঠাইত কৰিছে কে তাৰমানে প্লাছ ছেভেন কৰিছে এল হৈছে নাম্বাৰ টুৱেলভ তাতে কৰিছে এইচ ব্যৱহাৰ তাৰমানে মাইনাছ ফ'ৰ কৰিছে ই হৈছে নাম্বাৰ ফাইভ তাৰ ঠাইত কৰিছে আৰ মানে প্লাছ প্লাছ থাৰ্টিন কৰিছে তো এই ফৰ্মুলা দি আমি চাম যে লাইটৰটো কি হ'ব ইয়াতে যেনেকুৱা চল্ভ কৰিছে ইয়াতে কৰি চাওঁ এল হৈছে প্ৰথম লেটাৰ তাৰমানে প্লাছ থ্ৰী কৰিছে প্লাছ থ্ৰী কৰিলে আহিলে অ' তাৰপিছত আছে তাৰপিছত কৰিছে প্লাছ ছিক্সটিন প্লাছ ছিক্সটিন কৰিলে আহিলে ৱাই তাৰপিছত আছে জি জিত জিত কৰিছে জিৰ' তাৰমানে জি থাকিব তাৰমানে অ' ৱাই জি আহিল তাৰপিছত এইচ ফ'ৰ নাম্বাৰ লেটাৰত কৰিছে প্লাছ চেভেন প্লাছ চেভেন কৰিলে আমি পাওঁ অ' আৰু ফিফ্থ নাম্বাৰ লেটাৰত কৰিছে ফিফ নাম্বাৰ লেটাৰত কৰিছে মাইনাছ ফ'ৰ তেতিয়াহ'লে মাইনাছ ফ'ৰ কৰিলে আমি পাওঁ পি তেনেহ'লে অপশ্যনটো এই অপশ্যনটো আমি পালোঁ কিন্তু অপশ্যনটো তাত জি ৱাই পি নাই অ' জি ৱাই পি নাই তেতিয়াহ'লে কি কৰিব লাগিব দ্য গিভেন গিভেন দ্য ডেছক্ৰিপেঞ্চি এজ দ্য ক্ল' ক্ল'জেষ্ট মানে যিটো আটাইতকৈ ওচৰৰ সেই অপশ্যনটো হ'ব তাৰমানে অপশ্যন এ হ'ব এন্সাৰ কেতা সাহা এই ও ওয়াই জি ও পি অপশন নাই তো আটাইতক নেয়ার কোনটো আছে ও ওয়াই জি ও পির নিয়ারেস্ট কোনটো আছে সেটা হব অপশন নিয়ারেস্ট আছে আর এম সি জে এক্স এই অপশন এইটু হব রাইট অ্যান্সার তো দিব দিবেন হাইলি কোয়ালিফাইড থকা ক্যান্ডিডেটর যেটা পৰীক্ষা হয় তাত কিন্তু এনেকা ধরনের কোয়েশন দিয়ে যে অপশন এটাও নিমিলিব বাট আপুনি অপশ্যন ক্লিক কৰিব লাগিব ইয়াতে ইয়াতে যদি থাকিলে হয় যে নান আপ ডাইভ তেতিয়াহ'লে আপোনালোকৰ কাৰণে ইজি হল হয় কিন্তু যিহেতুকে নান আপ ডাইভ নাই গতিকে চাৰিটাৰ মাজৰ পৰা এটা চিলেক্ট কৰিব লাগিব তেতিয়াহ'লে আপোনালোকে নিয়াৰেষ্ট অপচনটো ক্লিক কৰিব লাগিব ফ্ৰেণ্ডছ ক'ডিং আৰু ডিক'ডিঙৰ অপশ্যন কুৱেশ্যন এনচাৰ ক্লিয়াৰ কৰি যাব পৰীক্ষাত ত' আজি ভিডিঅ' মেনেজেহে কৈছোঁ থেংক ইউ ফৰ ৱাটিং ভিডিঅ' ভাল লাগিলে লাইক আৰু শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব পেজটো ফ'ল' কৰি দিব থেংক ইউ ছ' মাছ